নমস্কাৰ মুন কিচনলৈ আপোনালোক সকলোকে আদৰণি জনাইছো আজি মই এটা নতুন ৰেচিপি লৈ আপোনালোকৰ ওচৰলৈ লৈ আহিছো ভাল লাগিলে শেয়াৰ কৰিব লাইক কৰিব আৰু মোৰ চেনেলটো সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব থ্যাংক ইউ আহকচোন তেনেহলে ৰেচিপি বনাবলৈ আৰম্ভ কৰো প্ৰথমতে কেৰাহীখনত তেলটো গৰম কৰি লব তাৰ পিছত তাতে শুকান জলকীয়া দুটা পাঁচফোৰণ কেইটামান আৰু কুটি থোৱা আদা কিটকন দি দিব দি পেলাই অকমান ভাজিব আপুনি আদাখিনি ৰঙচুৱাকৈ ভাজি এতিয়া মই মূলা দিছো প্ৰথমতে মূলাখিনি দি মই অলপ ভাজি লম দেখিছেনে মূলাখিনি মই এটা ভাজি আছো ধুনীয়াকৈ তাৰ পিছত মই ইয়াতে স্কোৱাচ দিলো স্কোৱাচখিনি অকমান ভাজি লৈছো এটো খাই ভাল লাগে নিৰামিষ সবজি আপুনি ব্ৰতত থাকিলে সবজিটো খাব পাৰে তাৰ পিছত মই ৰঙলাও দিলো আকৌ অকন ভাজি আছো এতিয়া মই সৰু সৰুকে দুফাল কৰি কাটি থোৱা সৰু আলু গুটি হেয়াও মই দি দিলো তাৰপিছত মই ইয়াতে নিমখ দিছো নিমখ দিম তাৰপিছত মই ইয়াতে হালধি অলপ দিম হালধিও দিলো ভাজি আছো এই ধুই থোৱা বন্ধাকবি পাতখিনি মই ধুনীয়াকৈ দিলো ভাজি আছো বন্ধাকবিটো মই পিছত হেতু কাৰণেই দিছো কাৰণ বন্ধাকবিটো পটককে গলি যায় সেইকাৰণে বন্ধাকবিটো মই অকমান দেৰিকৈ দিছো তাৰপিছত মই কাটি থোৱা ফুলকবিখিনি দিলো তাৰপিছত মই এটা ভাজি আছো ভাজি পেলাই মই ইয়াতে এতিয়া জিৰা গুড়ি দিছো দেখিছে আপোনালোকে তাৰপিছত মই জলকীয়া গুড়ি দিছো জলকীয়া গুড়ি দি পেলাই মই অলপমান ভাজিম চব্জিকণ লৰাই দিম পানী মই পটককে নিদিওঁ এতিয়া মই কেঁচা জলকীয়া 4টা দিলো পানীটো পটককে দিব নালাগে কাৰণ ইয়াতে বন্ধাকবি আৰু ফুলকবি অলপ পানী ওলাব তাৰ পৰা বা স্কচৰ পৰা পানী ওলাব সেইকাৰণে পানীটো পটককে বেছিকেও দিব নালাগে কমকেও দিব নালাগে আপুনি জোখৰ পৰিমাণটো চাই পেলাই দিব কোনে কিমান জোখত পানীটো জোলটো খাই ভাল পায় চব্জিখনৰ মই অলপ দেৰি ভাজি লৈ পেলাই তাৰপিছত মই ঢাকনখন দি দিলো ঢাকনখন খুলি পেলাই মই এতিয়া আধা মই গৰম পানী দি দিলো গৰম পানী দি পেলাই মই অকমান দেৰি উতলাই থাকিম তাৰপিছত মই আকৌ পানী দিয়াৰ পিছত আকৌ ঢাকনখন দি দিলো দি পেলাই অলপ দেৰি মই হ'ব দিম 10-15 মিনিট মানৰ কাৰণে মানে সিজিব দিম চব্জিখিনি সিজিলেহে তাৰ ৰসটো ওলাই আহিব চব্জিখিনি হৈ গ'ল মই এতিয়া এটা বাটিত ধুনীয়াকৈ উলিয়াই দিলো খাই চাবচোন কেনেকুৱা লাগিছে আৰু মোক কমেণ্টত জনাব থ্যাংক ইউ আৰু এটা মই শাকৰ ৰেচিপি ইয়াতে আপোনালোকক দেখুৱাম শাকখিনি মই ঘৰৰে শাক ঘৰৰে আলু কেনেকৈ ভাজিছিলোঁ আহকচোন ৰেচিপিটো আৰম্ভ কৰোঁ প্ৰথমতে মই কেৰাহীখনত শাকখিনি ধুনীয়াকৈ ধুই বাছি শাকখিনি অকণমান সিজাই লৈছোঁ পানী নিদিয়াকৈ মানে ভাপতে সিজাই লৈছোঁ তাৰপিছত মই সিজাই পেলাই শাকখিনি উঠাই ল'লোঁ উঠাই লোৱাৰ পিছত এতিয়া মই কেৰাহীখনত তেল দিলোঁ তেল দি পেলাই অকণমান আলুকেইডোখৰ মই দিলোঁ তাতে আলুকেইডোখৰ দি পেলাই মই আলুকেইডোখৰ ভাজি লৈছোঁ মানে আলুকেইডোখৰ যেতিয়া ভাজিব তেতিয়া অকণমান হালধি দিব আলুটো কালাৰটো ধুনীয়া হয় আৰু তাৰপিছত মই আলুটো ভাজি পেলাই উঠাই ল'লোঁ তাৰপিছত মই সেইখিনি তেলতে ৰচুন দিলোঁ পিঁয়াজ দিলোঁ কেঁচা জলকীয়া দিলোঁ তাৰপিছত আৰু ৰচুন কেইটামান মই এনেকৈ গোটাকৈ দি দিছোঁ কাৰণ শাকৰ ভাজিত ৰচুন থাকিলে খাই ভাল লাগে সেইখিনি মই ভাজি লোৱাৰ পিছত এতিয়া মই তাৰ ওপৰতে শাকখিনি দি দিম শাকখিনি দি লোৱাৰ পিছত মই ভাজাৰ পিছত ভাজি থাকিম যেতিয়া মই তাৰপিছত মই ইয়াতে নিমখ দিম হালধি দিম মছলা মই একো ইউজ কৰা নাই কাৰণ শাক ভাজিত মছলা দিলে খাই আমি ভাল নাপাওঁ আমি অলপমান মছলা কম খাওঁ চবেই কম খায় কাৰণ শাকত আমি অসমীয়া মানুহখিনিয়ে যিহেতু শাকত কেতিয়াও মছলা নিদিওঁ কোনোবাই দিয়ে যদিও মই নাজানো কাৰণ আমি কিন্তু কেতিয়াও শাকত মছলা দি সৰুৰ পৰা খায়ো পোৱা নাই আৰু মই সেইকাৰণে এতিয়ালৈকে বৰ্তমান মছলা দি শাক বনায়ো পোৱা নাই তথাপিতো মই চেষ্টা কৰিছোঁ মছলা নিদিয়াকৈ কেনেকৈ শাকৰ ভাজিখন বনাব পাৰি তাৰপিছত মই এইখিনিতে নিমখ হালধি দিয়াৰ পিছত শাকখিনিত আলুকেইডোখৰ দি দিম ভাজি থোৱা আলুকেইডোখৰ দি পেলাই মই অকণমান লৰাই ঢাকনিখন দি ঢাকি থৈ দিম 5 মিনিটমান ভাজি হোৱাৰ পিছত চব্জিখন কি সুন্দৰ হৈছে আৰু আপোনালোকে ঘৰতে এইখন ৰেচিপি বনাই খাব কেনেকুৱা লাগিলে মোক কমেণ্টত জনাব থ্যাংক ইউ